Hello, hi. আমি আজি পিকনিক গৈ আছো এসবিআই ফলৰ পৰা আৰু স্যার নিও লগত আছো আৰু স্যার কেনে কেনে গৈছো স্যার একদম বঢ়িয়া আছো পিকনিক হেপি জালদি আৰু এফালে আছে আমাৰ বিভিন্ন টিমৰ আছে মানুহ তো বিভিন্ন ঠাইৰ বিভিন্ন জায়গাৰ মানুহখিনি আছে ইয়াতে আৰু সকলো আমি যাম বিষ্ণুপ্ৰিয়া গাড়ীখন ইতিমধ্যে আহি পাইছেহি আৰু আমি সকলো এতিয়া পাছত উঠিম আৰু বিশ্বনাথ চাৰিআলিৰ পৰা আমি ৰাওনা হ'ম ভালুকমুঙলৈ কেনেকৈ লাগিছে ছাৰ ভাল লাগিছে ভাল লাগিছে যিসকল হাৰাই আহক তোমালোকে আপোনালোকেতো আগতো গৈছে ন এনেকুৱা ধৰণৰ ট্ৰিপ এনেকুৱা ধৰণৰ পিকনিক মোৰ এইটো প্ৰথম ময়ো এক্সাইট হৈ আছো ময়ো আৰু বাকী আছে সেইফালৰ কথা পাতিম তাত গৈ নিৰ্দিষ্ট স্থানত যিখিনি কভাৰ কৰিব পাৰিম চ' মই সোমাই যাওঁ গাড়ীলৈ নহ'লে ছিট নাপাওঁগৈ ভাল ছিট ঐ ল'ৰা ঐ আৰু এইখন হৈছে আমাৰ গাড়ীখন এইখন আৰু সোমাই যাওঁ গাড়ীৰ ভিতৰলৈ ছাৰ কেনেকুৱা লাগিছে গুড মৰ্ণিং এভৰিওৱান কিয় মেছেজ নাই অ'কে অ'কে আৰু এখন সোমাই গৈ আছোঁ গাড়ীলৈ ভাল লাগি আছে যিহেতু ছিট অ'কে আৰু এয়া হৈছে আমাৰ গাড়ীৰ ভিতৰখন মানুহ বহি আছে ছিট লৈ আছে মোৰ কাৰণে ছিট এটা ৰাখক ওচৰে পাঁজৰে চ' বাকীখিনি গাড়ীৰ মাজে মাজে অলপ কৰিম ভিডিঅ' আৰু নিৰ্দিষ্ট ঠাইত যেতিয়া গৈ পাম তেতিয়া আপোনালোকক জনাই থাকিম আমি কেনেকৈ গৈ আছোঁ কি খাম আমি কেনেকৈ কি কৰিম ফূৰ্তি কৰিম সেইফালে আছে আৰু সকলোকে ভাল লাগি আছে কাৰণ পিকনিক বুলি ক'লে সকলোৰে মনটো ভাল লাগি থাকে আমাৰ ধুনীয়া আহি উপস্থিত হৈছে সেই গাড়ী তিনিজনীয়া দল এটা আহিছেহি হয়তো আজি পুৰা বিহু হ'বগে এইফালে আছে Thank you.
I'm going to go to the hospital.
প্রিপারেশন চলি আছে কালি উপর এয়া কপি দিপাল আর ইয়াতে মে বিখুয়া হব না তলত খাব কিলর উপর না বালির উপর কনফার্ম হওয়া নাই বাট খুয়াটো কিন্তু কনফার্ম আমি নহরু তো চাইছো নহরু আদা আর চাহ খাইছো লগতে সেলফি হয়ে আছে রে বহুত রদ ইউটিউব নেকি ইয়া ইউটিউব